রাজপথত মৃত্যুর গ্রিলি বিশ্বকর্মার আনন্দর মাঝতেই ভয়ঙ্কর পথ দুর্ঘটনা দুর্ঘটনায় ললে প্রাণ আহত বহুজন বিশ্বকর্মা পূজার আনন্দ উল্লাসের মাজতেই নিশাত টিংখাঙত হুকাবহ পথ দুর্ঘটনা টিংখাঙৰ কোঁৰিগাঁৱত থকা পথৰ দাঁতিত কাটাতাৰত খুন্দা মাৰি ৰাজপথত বাগৰি পৰে এক বাহন নাহৰকটীয়াৰ পৰা টিংখাং অভিমুখে আহি থকা বাহনখন দুৰ্ঘটনাৰ ফলত থিতাতে মৃত্যু হয় দুই পুৰুষ মহিলাৰ ইফালে বাহনখনত থকা আন কেইবাজনো আহত হয় আহতসকলক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ ঘটনাটো আছিল মোৰ জমায়েত আছিল হয় আৰু জমায়েতৰ লগৰ এটা আছিল আৰু মোৰ বউ আছিল মানজনী আছিল হৈছে নি কোনোবা ডেট মোৰ মানজনী হয় নেকি আপোনাৰ কি নাম আপোনাৰ মোৰ নাম লিকমুৰা বিশ্বকৰ্মা পূজাৰ দিনটোত মৰিয়নিটো সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা ধুদৰ আলিৰ খৰিকটিয়াত তীব্ৰবাগী কেঁচাপাত কহুৱা ট্ৰাকে মহতিয়াই নিলে এখন ই ৰিক্সা দুৰ্ঘটনাগ্ৰস্ত ই ৰিক্সাখনত আছিল শিশু মহিলাসহ 5 যাত্ৰী আহতসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি ইফালে দুৰ্ঘটনাৰ পিছতেই মৰিয়নি ধুদৰালি পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাক চালকক গ্ৰেপ্তাৰৰ দাবীত উত্তপ্ত হৈ পৰে পৰিস্থিতি ঘটনাস্থলীত দণ্ডাধীশৰ লগতে আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি মৰাণৰ পৰা ৰিখেশ্বৰ বৰুৱা মৰিয়নিৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট